তো হ্যালো গাইস, ওয়েলকাম টু শ্রী প্রটাকল ব্লগস ইউটিউব চ্যানেল এন্ড হ্যালো অসম, আপোনালোকক পুনৰ নতুন এটা ভিডিওলৈ স্বাগতম জানাইছোঁ। আৰু আজি আমাৰ ঘৰত পাতিছে এটা সকাম। সেইটো সকাম হ'ল আমাৰ ককা স্বাৰ্থ সকাম, আৰু আমাৰ গোটেই ফেমিলিটো মতা হৈছে। আৰু এতিয়া আমাৰ খুৰীহঁতে ডিমাণ্ড কৰি আছে মোক তেতিয়াৰপৰা যে ভিডিঅ' কৰা নাই। চলক ব'লক অকণমান খুৰীহঁতক ভিডিঅ' কৰোঁ, ব'লক চল। কৈদ্ৰী গৈ আছোঁ খুৰীহঁতক ভিডিঅ' কৰিবলৈ। একচুৱেলি তাৰপৰা কৈ আছিলে আমি মানে বোলে কামখিনি কৰি আছোঁ, বোলে ভিডিঅ'টো কোৱা নাই এতিয়ালৈ, বোলে হেৰি আছাক আমাৰ নেমু চপত বনাই আছে, একদম কলডিং গ্লুকন দি কলডিং বনাই আছে। এয়া হ'ল আমাৰ খুৰী, এইফালে আছে আমাৰ বেবী বা, আৰু এইফালে থকাজনী হ'ল আমাৰ মাজু খুৰী, মানে কিয়ন খুৰী। এতিয়া অহাজনী হ'ল মইনা খুৰী, এইটো মইনা খুৰী একদম লৈ গৈছে। আৰু মই কৈ আছোঁ, এই মোকো এগিলাচ দে, বোলো মোকো এগিলাচ দে, মোকো লাগে, মই বোলো খাম, মোকো মই সেনেকৈ কৈছোঁ আৰু। সেই টিঙটোতে এল পাল গোটেই মানে নেমু চপৰ আছে, গোটেই মানে চপৰ কাৰণে বনাইছে। এতিয়া এগিলাচ দিছে মানে মলম গোটেই বোলো এগিলাচ গিলাচত মই খাম আৰু। এতিয়া ভিডিঅ'টো উঠাইছোঁ, মানে চবকে উঠাব লাগে, চবেই ডিমাণ্ড কৈ থাকে কৈছে, সৰুহেঁতে কৈছে, খুৰীহঁতে কৈছে। এতিয়া বোলে আমি বোলে ইমান বোলে লটি চুটি বোলে বনাই দি আছোঁ, বোলে আমাক বোলে উঠোৱা নাই, আমাক কাম কৰা শুনি বোলে উঠাব লাগে বোলে, সেইকাৰণে উঠাই দিলোঁ আৰু ভিডিঅ'টো আৰু। আৰু একচুৱেলি আজি আলিনে বহু কটা ভিডিঅ' আহিয়ে থাকিব, নেট শেষ কৰি নোযোৱালৈ বোলে মাজু কৰি আগবেলি চকত বনাই আছে, অসুৰি মাজু কৰিয়ে কিবা কিবি দি আছে। আৰু এতিয়া মই এগিলাচ খাব লাগে, মোৰ পিয়া লাগে, পিয়া লাগি গৈছে, আৰু বিকচিমো আহিছে, তাকো এগিলাচ দিবগৈ লাগিব। আৰু ধুনীয়াকৈ আমি এতিয়া খাম, আৰু মোৰ ইচাম কৰি গৈছে, সেয়েহে এতিয়া মানে মই এগিলাচ খোৱা নাই, মই ল'ম আৰু লাহেকৈ দিব আৰু, খুৰীয়ে সিহঁতে দিব মোকো। আৰু চবৰ কাৰণে মানে বনাই আছে আজি যিহেতু সকাহ সপাম, গোটেই মানুহক মানে চপৰ তাৰপিছত গোটেই দিলোঁ বুটলোঁ তাৰপিছত খাম, এনেকৈ মানে চলি থাকিব আছিলে। আপোনালোকে ভাত খোৱা পাতটো দেখি গ'লে, কিন্তু আমি খুৰীহঁতৰ চপত বনোৱা পাতটো আপোনালোকে দেখা নাই। আৰু এতিয়া মই এগিলাচ ল'ম বোলো, এনেকৈ এতিয়ালৈ পোৱা নাই, ল'ব লাগিব, হয় নহয়, ইয়াত পাই গ'লোঁ ফাইনেলি চপত গ্লাছটো মই পাই গ'লোঁ। এতিয়া খাওঁ কেনেকুৱা লাগিছে, এইফালে অকণি পেহী আছে, আৰু সেইফালে পিছৰফালে আছে আমাৰ লাটু খোৱা ৱাইফ, এজনী লাটু খোৱা ৱাইফ, আমাৰ গাঁৱৰ লাটু খোৱা ৱাইফ। এতিয়া অকণি পেহী ওলাইছে এগিলাচ খাবলৈ, সেইফালে আছে মাইনা পেহী, আৰু এতিয়া মই এগিলাচ হাঁহাই এতিয়া ৰুমলৈ গৈ আছোঁ। এইফালে আছে ৰজনী খোৱা পেহী আছে, মই মৰমতে কি ক'ম জানো, ৰজনী গন্ধা বুলি ক'মেই, মই মৰমতে আৰু আপোনালোকে সেই বুলি নক'ব আকৌ, মইহে কোৱা মোৰ মানে ক'ব পাৰোঁ, তাকো মই মৰমতে কওঁ আৰু, ৰজনীক গন্ধা বুলি কওঁ। আৰু এতিয়া বিকু যোনটো মোৰ ওচৰত তালৈ যাওঁ, এইটো সি ইয়াত বহি আছে অকলে, এতিয়া বোলো মই বোলো তোৰ চপৰত খাবি নেকি, বোলো বিকু ন, কৈছে অঁ খাম বোলে, ৰ তোলো আনো ঘৰত। তাৰপিছত এতিয়া আকৌ আনিব গৈ আছোঁ চপত এগিলাচ। এতিয়া খুৰীক কৈছোঁ বোলো, খুৰী চপত আৰু গিলাচ দিয়কচোন বোলো, কৈছে হে আৰু গিলাচ, মই কৈছোঁ বিকুৱে খাব বোলে, বিকুৰ কাৰণে লৈ গৈছোঁ এতিয়া, এই চাক চপত এগিলাচ লৈ গৈ আছোঁ এতিয়া। এতিয়া বিকু সিঙত দিওঁ, অঁ বিকু সিং ৰ হা, এতিয়া খাইছে চপত গিলাচ। আৰু মানে বহুত দিনীয়া মই লগ পাইছোঁ, বাই বহুত দিনা মই লগ পাইছোঁ, এইখিনিতো লৈতো ঠিকে আছে গাইজ। ইয়াৰ পিছত আহিব ডাঙৰ এটা, তাৰপিছত ভিনটো আহিব, তাৰপিছত ডাঙৰ ভিনহঁতৰ দীপজ্যোতি সি আহিব, সিহঁতৰ অহাৰ পিছত মোক পাহৰি যাব, এইখিনি নেদেখালোঁ মই।